হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু আপোনালোকৰ কি খবৰ ভালনে আমাৰো ভালেই চলি আছে আৰু লাষ্ট ব্লগত চাগে যদি আপোনালোকে ভিডিঅ'টো চাইছে তেতিয়া গম পাইছে আমি এতিয়া গৈ আছোঁ এটা মিউজিক ফেষ্টিভেললৈ আৰু যদি লাষ্ট ব্লগটো আপোনালোকে চোৱা নাই প্লেজ চাব কাৰণ তাত মই ধুনীয়া এটা ডগ শ্ব' চালোঁ আৰু তাতে অকণমান আপোনালোককো দেখাবলৈ চেষ্টা কৰিছিলোঁ তো এতিয়া আমি গৈ লওঁ মিউজিক ফেষ্টিভেলটো তাৰপিছত এয়া আমি আহি পালোঁ আৰু অকণমান অকণমান বৰষুণ দিয়াৰ কাৰণে আমি বেবীক ষ্ট্ৰলাৰত বহাই দিয়াৰ পিছত ধুনীয়াকৈ ৰেইনক'টটো লগাই দিলোঁ আৰু আমাৰ লগত যে আহিছিলে সাজ্কিটো এয়া সাজ্কিৰো ধুনীয়া এখন ষ্ট্ৰলাৰ আছে আৰু দেখি তাকে কৈ আছিলোঁ যে সিহঁতৰ এইটো বেবীৰ কাৰণে ষ্ট্ৰলাৰ আছে আৰু আমি দুজনো ধুনীয়াকৈ ষ্ট্ৰলাৰত গৈ আছে মানে আমাৰ লগত আৰু এটা ফেমিলি আছে যে সিহঁতৰো বেবী আছে তো এনেই সাজ্কিটোকো মই অকণমান মৰম কৰি দিলোঁ বৰ মৰম লগা হয় তাৰ নামটো অস্কাৰ হয় কাৰণে অকণমান চালোঁ আৰু ধুনীয়া তাৰ চকুযুলি যে একদম ব্লু কালাৰৰ হয় আৰু ধুনীয়াকৈ তাৰ ষ্ট্ৰলাৰখন ৰেডি কৰি আছে ইমান ধুনীয়া হয় তাততো এজন মানুহো সোমাই যাব পাৰিব তাকে মই কৈ আছিলোঁ তাৰপিছত এয়া অস্কাৰৰ কিন্তু একদম থাকিবলৈ মন নাই তাৰ ষ্ট্ৰলাৰখনত সি মানে বাহিৰৰ ইমান ধুনীয়া ডাঙৰ ফিল্ড এখন পাইছে যে তাৰ ফিল্ডতহে একদম দৌৰি থাকিবলৈ তাৰ মন আৰু এতিয়া তাক উলিয়াই দিয়া হ'বই বাৰু কাৰণ সি আৰু এনেকৈ নাযায় তাৰপিছত ইয়াত দেখিছেনে একদম ধুনীয়াকৈ অস্কাৰে আগে আগে একদম দৌৰি দৌৰি গৈ আছে ভাল লাগে দেই সিহঁতেও একদম বিচাৰে ন অকণমান ফ্ৰী থাকিবলৈ ইয়াতে কিন্তু ভাল হয় একদম পেটছবোৰ একদম ফ্ৰীকৈ থাকে আৰু কেতিয়াও কাকো আমনি নকৰে বহুত বেছি ট্ৰেইনড হয় ইয়াৰে যিখিনি পেটছ হয় আৰু ইয়াত দেখিছেনে বেবীয়ে পূৰা একদম ভইচ অ'ভাৰ দি থাকোঁতে ইও ভইচ অ'ভাৰ দি আছে আৰু নিজৰে তো এয়া আমি এতিয়া গৈলোঁ আৰু আপোনালোককো দেখাই আছোঁ আপোনালোকে চাই গৈ থাকিব ভিডিঅ'টো আৰু তাৰপিছতে ইয়াৰ কাষতে দেখিছেনে বেবীসকলে ধুনীয়াকৈ মানে সৰু ছোৱালীখিনিয়ে ধুনীয়াকৈ ফেচ পেইণ্টিং কৰি আছিল আৰু একদম চৰি দেই মই আপোনালোকক কৈ আছিলোঁ যে ফু মিউজিক ফেষ্টিভেল বুলি মিউজিক ফেষ্টিভেল নহয় এয়া ফুড ফেচ ফেষ্টিভেল হয় আৰু তাত মিউজিকো আছে আৰু আপোনালোকক বাৰু দেখাই গৈ থাকিম আপোনালোকে চাই থাকক কিন্তু ইয়াতে বস্তু খাবলৈ অকণমান ভাল নালাগে কাৰণ কি বা দিয়ে কেনেকুৱা হয় ট্ৰাই কৰিব মন যোৱা নাছিলে আমাৰ ইণ্ডিয়ান বাৰু দেখিছিলোঁ কেইখনমান দোকান কিন্তু বহুত বেছিয়ে দাম আছিলে সেইকাৰণে ভাবিলোঁ ইয়াতে একো নাখাওঁ আমি যে চাওঁ যদি ঠাই ফুড হ'লে কিছুমান মানে মই চাইনিজ খাব মন আছিলে সেইটোহে মই দেখি নাপালোঁ আৰু বাকী মানে ইয়াতে অকণমান ননভেজ খাবলৈ ভয় লাগে মোৰ য'তে ত'তে আৰু তথাপিও চালোঁ আৰু কি কিনো আছে আৰু সকলোখিনি ইমান ধুনীয়াকৈ মানে টাইম স্পেণ্ড কৰি আছিল মানে ইয়াৰে যিখিনি মানুহ আছিলে বহুত বেছি এনজয় কৰে সিহঁতে ফেমিলিৰ লগত হওক মানে আমি যিমানখিনি দেখিছোঁ আৰু তাৰপিছত এয়া আমি এতিয়া ওলালোঁ ইয়াৰ পৰা যাবলৈ আৰু এয়া অকণমান মই সাজ্কেৰ লগত খেলিলোঁ বৰ ভাল লাগে মানে মোৰ বহুত বেছিয়ে ভাল পাওঁ মই পেটছবোৰ কিন্তু ইয়াত ঠিক আছে বাৰু এয়াই আছিল আজিৰ কাৰণে আৰু আগলৈ নেক্সট ব্লগত আপোনালোকক সকলোকে লগ পোৱাৰ আশাৰে এতিয়াৰ বাবে বাবাই টেক কেয়াৰ